বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাত আপোনাৰ নাম উলিয়াটো বিচাৰিছে নেকি? বিনা পইচাত বাতৰি কাকতত প্ৰকাশ পাব আপোনাৰ নাম। কুড়াপাই চালকে দখল কৰিব বাতৰি কাকতৰ শিৰোনাম। লক্ষ্য এতিয়া উৎসৱ আৰু নৱবৰ্ষৰ আদৰণিৰ সময়ত দুৰ্ঘটনামুক্ত অসম গঢ়াৰ। সষ্টম হৈ আছে আৰক্ষী আৰু পৰিবহণ বিভাগ। উৎসৱৰ বতৰত আনন্দ ফূৰ্তি কৰক, তাত মুখ্যমন্ত্ৰী বা আন কাৰোৰে আপত্তি নাই। কিন্তু ভুলতো আনন্দ ফূৰ্তিৰ মাজত অত্যাধিক মাত্ৰাত সুৰাপান কৰি আপুনি ৰাজপথত চলাব নোৱাৰিব বাহন। সুৰাপান কৰি ৰাজপথত বাহন চলালেই বিপদ নিশ্চিত আপোনাৰ। খালি হ'ব পকেট, কৰিব লাগিব 10,000 টকা জৰিমনা, ছমাহৰ বাবে যাব লাগিব জেললৈ। এইখিনি নিয়ম পূৰ্বৰে পৰাই চলি আহিছে, কিন্তু এইবাৰ কুড়াপাই চালকৰ নাকটো গুৰিতে কাটিবলৈ সাজু হৈছে পৰিবহণ বিভাগ। অভিযানত ধৰা পৰা কুড়াপাই চালকৰ নাম প্ৰকাশ পাব বাতৰি কাকতৰ প্ৰথম পৃষ্ঠা। ইতিমধ্যে পুৰুষ মহিলা বহুতৰে নাম প্ৰকাশ পাইছে বাতৰি কাকতত। যিকোনো মানুহ আইন ভংগ কৰিলে আইনগতই ব্যৱস্থা আছে, পানিশমেণ্ট চূড়ামত্ত হৈ যদি সি গাড়ী চলাই আপোনাক ক'লোঁ 10,000 টকা জৰিমনা দিব লাগিব। আৰু খালি 10,000 টকা জৰিমনা নহয়, খালি যদি এনেকুৱা স্থিতি হয় তেওঁক লাগিলে মানে জেললৈকে প্ৰেৰণ কৰা হয়, তেওঁৰ প্ৰভিশ্যনো আছে। ইফালে আৰক্ষীৰ জোৰদাৰ অভিযানৰ মাজতেই শনিবাৰে নিশা ৰাজ্যৰ বিভিন্ন প্ৰান্তত সুৰাপাই চালকে চলালে তাণ্ডৱ। গুৱাহাটীত সুৰাপাই চালকৰ বাবে সংঘটিত হ'ল 3টা দুৰ্ঘটনা। গুৱাহাটীৰ ABC পইণ্টত সুৰাপাই চালকে খুন্দিয়ালে আৰক্ষী আৰু সংবাদ কৰ্মীক। আৰু এই যে এতিয়া আমি এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ যে হয় আমি যিমানখিনি কৰিম আমি পেপাৰতো আমি পাব্লিছ কৰিম বা আপোনালোকৰ মিডিয়াৰ জৰিয়তেও আমি কথাখিনি ক'ম। কাৰণ এইটোৰ মূল কাৰণটো হ'ল যে হয় ৰাইজে চাওক যে যি মানুহবিলাকে এনেকুৱা ড্ৰাংক এণ্ড ড্ৰাইভ কৰি গাড়ীৰ এক্সিডেণ্ট কৰি আছে সেই মানুহবিলাকে চিনাকি হওক সমাজত, চিনাকি হলে অন্তত এবাৰ, কাৰণ মানুহ মানেইতো মান আৰু হুঁচ। ইফালে উৰে নিশা অভিযান চলিল বালিপাৰা আৰু কলিয়াবৰতো। সৰুবৰ প্ৰতিখন বাহনৰ চালকৰ মুখত ব্ৰেথ এনালাইজাৰ লগালে অভিযানকাৰী দলে। যিটো মটৰ এক্সিডেণ্ট হৈ আছে, ৰাগিং টাইম চলি আছে, আমি মানে ট্ৰাফিক এক্সিলে মানে ৰক্তটো বেছি মানে প্ৰতিদিনে চলি আছে আমাৰ এইটো, আৰু মেক্সিমাম আমাৰ মানে বৰ্তমান ৰক্তটো মুঠৰ ওপৰত। এতিয়া আপুনি প্ৰতিজ্ঞাবদ্ধ হৈ লওক যে সুৰাপান কৰি ভুলতো ওলাই নাযাওঁ মই বাহনখন লৈ ৰাজপথলৈ। আপোনাৰ সাৱধানতাই ৰক্ষা কৰিব বহুজনৰ জীৱন। ব্যুৰ' ৰিপৰ্ট DY 365.